Hello everyone, to welcome back to my YouTube channel. Namaskar hokolu loike punor bar moi mor YouTube channel loi apnalokok swagatam janaisu. Lucky makeover. Kolore bhalei sage mohe bahut dinor murat ahisu mu ga beya hoye asile jor sordi murbish mat bhangi goisile matto ekebare nolai pura bohi gol bhabilu ki video bahut din diya nai jiti video di ase mane diya nai aru tichuka video ta last upload korisilu tarpora eta sordi hoye ase mane matto okoman bhanga bhanga nisina lagise aji apunalukor karone moi ta loi ahisu special boli nokom mu karone special hobo mane mohe moi aji first time nail extension kori mane দেখিছে নক ভাঙি গ'ল পুৰা এইবিলাক নেল প্লিছ কেনেকৈ ইমান লৈ আছোঁ এটা এইটো ভাঙি গ'ল এইটো ভাঙিলে এইকেইটা হৈ আছে মই ভাবিলোঁ কি বিয়া মানে মোৰ কাইলৈ ন কাইলৈ মই মৰাণ যাম 7-8-9 এইকেইদিন মানে মোৰ পুৰা জেঠাই ছোৱালীজনী আমাৰ মোৰ বাৰ বিয়া হয় তো মানে মই ভাবিলোঁ কি মই নেইল এক্সটেনশ্যনখিনি কৰি লওঁ বিয়াৰ আগতে ভালেই হ'ব তাইও ক'লে বাজনীও ক'লে মই চিনাকি কৰাই দিম সকলো আৰু মই এতিয়া যাবলৈ লৈছোঁ মই এতিয়া ঘৰতে আছোঁ তো আপোনালোকে ভিডিঅ'টো চাই থাকক মই যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম আগলৈ কেনেকৈ মই সম্পূৰ্ণ দেখাব নোৱাৰিবও পাৰোঁ মই আজি চাই দিয়ে তাৰ তো ভিডিঅ'টো আৰম্ভ কৰিছোঁ ইয়াতে চাই থাকক এতিয়া এটিএমত সোমাব লৈছোঁ মই মোৰ স্কুটি মই সেইকাৰণে ভিডিঅ' কৰিব পৰা নাই আৰু এখন হৈছে আমাৰ শিৱসাগৰ টাউন মই যাম এতিয়া সেইটো গলিয়ে চাই থাকক দেই জাষ্ট মই এইজনী প্ৰিয়ংকা বা হেল্ল' মই ইয়াতে আজি কৰি নেইল এক্সটেনশ্যনত ধুনীয়া সঁচাকে ধুনীয়া লাগিছে তুল কৰি আছো অঁ কাটি কাটি ভৰাম একো নহয় এতিয়া মই বস্তু মোৰ হাতখনে দেখাই আছো তোমাৰ এইকেইটা এক্সটেনশ্যন কৰা নেকি তোমাক নিজৰ মানে কি হেৰি একদম নেচাৰেল নিচিনা লাগিছে তোমাক নাই দেখোন তোমাক নাই মোৰ কথা নাই মান দীঘল No, there ain't no stopping us. Fly without boarding pass. Finally, more nail foil. মানে নেইল এক্সটেনশ্যন হৈ গ'ল দেখিছে আপোনালোকে কেনেকুৱা লাগিছে এখন সাধাৰণ মই দেখাব পৰা নাই মোবাইলটো লৈ আছোঁ কাৰণে দেখাই দিছোঁ বা এখন আৰু মোৰ আজি ধুনীয়া মানে কৰি দিছে প্ৰিয়ংকা বা
ভাল লাগিলে, ধুনীয়া লাগিলে। আৰু মই আজি ফাৰ্ষ্ট টাইম কৰিছোঁ কেনেকুৱা মানে তোমাৰ ক'ত আছে হেৰিখন আৰু মোৰ এখন নাইনগাঁও আছে, নাইনগাঁও দৌনু চাৰিআলিৰ পৰা হৈ পিনে নিয়াৰেষ্ট ৰয়েল এনফিল্ড ছাৰ্ভিচ চেণ্টাৰ। আপোনালোকৰ ইচ্ছা হ'লে আহিব পাৰে, নতুন বস্তু হয়, নতুন বহুত ধুনীয়া কৰিছে আৰু মানে ডিজাইন বিচাৰে, তেনেকুৱা কালাৰ বিচাৰে, চব এভেইলেবল আছে, যেনেকুৱা আপোনালোকে কৰিব বিচাৰে আহিব, ভিজিট কৰি যাব, চাব। মই আজি বহুত ভাল লাগিলে মানে, আৰু যেনেকুৱা বিচাৰিছিলোঁ তেনেকুৱাই পাইছোঁ, চিম্পল, ইমান হেৰি কৰা নাই মানে। সেয়া যদি আপোনালোকে ইচ্ছা কৰে, আৰু তেওঁ মেকআপ আৰ্টিষ্টো হয় দেই, আমি একেলগে মেকআপো শিকা মানে, তেওঁ তাৰপৰা এইটো এক্সট্ৰা এটা বিজনেছ খুলি লৈছে আৰু ভাল লাগিছে। বায়ে বহুত ধুনীয়াকৈ কৰিছে, আকৌ আহিবই লাগিব, এতিয়া আহি থাকিম আৰু মাজে মাজে। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। মই এতিয়া ঘৰলৈ যাওঁ, বাই বাই, লাভ ইউ অল। এতিয়া মোক পুৰা খেদিছে নিজে হৈ গৈ পিনি, তেওঁ একদম অসজা পাইছে নিজে নকৰে। মই এতিয়া যাবলৈ লৈছোঁ ঘৰ, যাওঁ, বাই বাই। আৰু যদি কোনোবাই যদি কৰে মই দেন কণ্টেক্ট কৰি দিম, কণ্টেক্ট নম্বৰটো দি দিব ডেছক্ৰিপশ্যনত। বাই বাই, বাই বাই, বাই বাই।